হেল্ল' ৰিৱান এতিয়া চাওঁতে চাওঁতে লাষ্ট ডে'ট আহি পালে আপোনালোকৰ আজি ফেব্ৰুৱাৰী এক তাৰিখ আৰু অহা কাইলৈ লাষ্ট ডে'ট যিসকলে এতিয়াও এপ্লাই কৰা নাই তেওঁলোকে আজিৰ ভিতৰতে কৰি ল'ব কাৰণ ছাৰ্ভাৰ প্ৰব্লেম একেদিন হৈয়ে আছে আৰু কালি হয়তো ছাইটটো নুখুলিবও পাৰে আৰু এইখিনিতে এটা কথা কওঁ কিছুমানে হয়তো ভালদৰে বুজি পোৱা নাই যে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ ছেকেণ্ড প্ৰিফাৰেঞ্চ থাৰ্ড প্ৰিফাৰেঞ্চ কি হয় কিছুমানে মোক কমেণ্ট কৰিছে যে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিয়া জিলাখনতেই বেছিকৈ অগ্ৰাধিকাৰ মানে বেছিকৈ ইম্পৰ্টেঞ্চ দিয়া হ'ব নেকি তেনেকুৱা নহয় আপোনাৰ যদি নম্বৰে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চৰ জিলাখনত ঢুকি পায় তেতিয়াহ'লে আপোনাৰ নামটো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চৰ জিলাখনতেই সোমাব আৰু যদি আপোনাৰ নামটো অৰ্থাৎ আপোনাৰ নম্বৰে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চৰ জিলাখনতকৈ কম থাকে আপোনাৰ নম্বৰ কম থাকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চত যিমান কাট অফ যাব সিমানখিনি নম্বৰ যদি আপোনাৰ নাথাকে তেতিয়াহ'লে ছেকেণ্ডখনত অহাৰ চান্স আছে আৰু যদি ছেকেণ্ডখনৰ নম্বৰৰ সৈতে আপোনাৰ নম্বৰ মিলি যায় তেতিয়াহ'লে ছেকেণ্ডত আহিব আৰু যদি ছেকেণ্ডৰ সৈতে আপোনাৰ নম্বৰ নিমিলে অৰ্থাৎ আপোনাৰ যিমান নম্বৰ আছে তাতকৈ অলপ বেছি কাট অফ যদি ছেকেণ্ড প্ৰিফাৰেঞ্চৰ জিলাখনত যায় তেতিয়াহ'লে থাৰ্ড প্ৰিফাৰেঞ্চৰ জিলাখনলৈ আপোনাৰ নামটো গুচি যাব আৰু যদি তাত আপোনাৰ নম্বৰে মিলি যায় তেতিয়াহ'লে আপুনি সেইখন জিলাতে চাকৰিটো পাই যাব এইখিনিয়ে আছিলে আৰু এটা কথা কৈ আছে আপোনালোকে সুধি আছে কমেণ্ট ছেকশ্যনত যে চি টেট দুহেজাৰ চৌব্বিছ আহিব নেকি এতিয়া চাওক চি টেটৰ ৰিজাল্ট দিয়াৰ আগতে এন্সাৰ কি ওলায় এতিয়ালৈকে যিহেতু ওলোৱা নাই তেতিয়াহ'লে এতিয়ালৈকে চি টেটৰ ৰিজাল্ট নিদিব আৰু এপ্লাইৰ ডেট আগবঢ়াই দিব নেকি আপোনালোকে সুধি আছে যিহেতু একমাহ সময় দিছে একমাহ সময় দিছে ডি ডাবলিৰ ফালৰ পৰা গতিকে তেওঁলোকে আৰু হয়তো সময় বঢ়াই নিদিব চি টেট দুহেজাৰ চৌবিছ কেণ্ডিডেটখিনি আহিবলৈ হ'লে তেওঁলোকৰ আগে ৰিজাল্টটো ওলাব লাগিব এতিয়া যিহেতু ডি ডাবল ইৰ ফালৰ পৰা আপোনালোকক জানুৱাৰীৰ পৰা ফেব্ৰুৱাৰী দুই তাৰিখলৈকে এক মাহ সময় আপোনালোকক এপ্লাইৰ কাৰণে দিলে মোৰ বধেৰে এতিয়া আৰু হয়তো আপোনালোকৰ সময় বঢ়াই নিদিব চি টেট দুহেজাৰ চৌব্বিছখিনিৰ এপ্লাই কৰাৰ কাৰণে কাৰণ তেওঁলোকৰ ৰিজাল্ট ওলোৱাই নাই আৰু চি টেটৰ ৰিজাল্ট ওলোৱাৰ আগতে এন্সাৰ কি ওলায় এতিয়ালৈকে এন্সাৰ কিও ওলোৱা নাই গতিকে আপোনালোকে নিশ্চিন্ত থাকিব পাৰে যে এইবাৰ চিটেটত দুহেজাৰ চি টেট দুহেজাৰ চৌবিছৰ কেণ্ডিডেটখিনি আহিব নোৱাৰে আৰু চিটেট দুহেজাৰ চৌবিছ অৰ্থাৎ যিসকলে এইবাৰ নতুনকৈ চিটেট দিছে তেওঁলোকেও ইমানকৈ আচলতে ডিপ্ৰেশ্যন ল'ব নালাগে কাৰণ আপোনালোকৰ কাৰণে সময় আছে হয়তো এই বছৰৰ শেষৰ ফালে আকৌ নিযুক্তি হ'ব তেতিয়া আপোনালোকে আপোনালোকৰ বেছি নম্বৰৰ সৈতে আকৌ এপ্লাই কৰিব পাৰিব গতিকে আপোনালোকে ইমান অধৰ্য নহ'ব অকণমান ধৈৰ্য ধৰক এইবাৰৰ যিখিনি কেণ্ডিডেট আছে সেইসকল হয়তো তিনিবাৰকৈ টেটৰ পৰা অৰ্থাৎ টেটৰ নিযুক্তিৰ পৰা বঞ্চিত হোৱা কেণ্ডিডেটখিনিয়ে আছে কাৰণ দুহেজাৰ একৈছত হৈছিলে বাইছত হৈছে গতিকে তেইছতো নিযুক্তি হৈছে তেওঁলোকে তিনিবাৰকৈ নিযুক্তিৰ পৰা বঞ্চিত হৈ আছে গতিকে এইখিনি কেণ্ডিডেটে এইবাৰ ওলাই যাওক তাৰপিছত আপোনালোক যিসকল ফ্ৰেছ কেণ্ডিডেট থাকিব আপোনালোকৰ কম্পি কম্পিটিটাৰ কমেই থাকিব গতিকে আপোনালোকে ইমান টেনচন নল'ব যদি আপোনালোকৰ ৰিজাল্ট নিদিয়ে এইবাৰ তেতিয়াহ'লে আপোনালোকে যি আগন্তুক আৰু নিযুক্তি হ'ব আৰু এডভাৰ্টাইজ ওলাব তেতিয়া আপোনালোকে আপোনালোকৰ বেছি মাৰ্কৰ সৈতে এপ্লাই কৰিব পাৰিব এইখিনিয়ে আছিল থুলমূলকৈ আজিৰ আপোনালোকৰ কমেণ্ট চেকশ্যনত কৰা কমেণ্টবোৰৰ ৰিপ্লাই মোৰ অকণমান গাটো ভাল নহয় সেইবাবে আপোনালোকলৈ ভিডিঅ' বনোৱা নাই আশা কৰোঁ আপোনালোকে বুজি পাব আৰু যিসকলে যদি এপ্লাই কৰাই নাই তেতিয়াহ'লে প্লিজ কৰি লওক কাৰণ আপোনালোকৰ সময় নাই আজি লাষ্ট ডে'ট নহয় অহা কাইলৈ লাষ্ট ডেট তথাপি যিহেতু ছাৰ্ভাৰ প্ৰব্লেম হৈ যায় গতিকে আজি এপ্লাই কৰক যিসকলে কৰিব আছে হয়তো কৰিছে ক'ৰবাত ফাইভ পাৰ্চেণ্টমান মানুহে হয়তো ৰখি আছে আপোনালোকে ভগৱানক চিন্তি এপ্লাই কৰক যিহেতু আগৰ এনালিচিছবোৰ চাইছে যে কোনখন ডিষ্ট্ৰিকত কিমানখিনি যাব পাৰে কাট অফ আপোনালোকে এটা অনুমান কৰি নিজৰ মগজুৰে চিন্তা কৰিহে এপ্লাই কৰিব কাৰণ বিভিন্ন ইউটিউবাৰে বিভিন্ন কথা কৈছে মইও কৈছোঁ কিন্তু মোৰ মতেই যে সেই কাট অফটো সেইখন জিলাত যাব সেনেকুৱা কোনো ধৰণৰ কথা নাই সকলোৰে অনুমান অভিজ্ঞতাৰ ভিত্তিত অনুমান কৰিছে সকলোৱে গতিকে আপোনালোকে এপ্লাই কৰক ভগৱানক চিন্তি এপ্লাই কৰক কিছুমান ক্ষেত্ৰত জানে লাকে ফেবাৰ কৰিব লাগে গতিকে সকলোৰে ভালেই হ'ব আজিলৈ আহিছোঁ ধন্যবাদ